ইচ্ছা আছিল বহুত বেছি তোমাক পাবলৈ, যদিও তোমাক নাপাওঁ এবাৰ চাবলৈ। বিশ্বাস হোৱাই নাছিল, আনে কোনোবাই ক'লে, চিনাকি কৰাই দিয়াতহে গম পাইছোঁ তোৰ যে দাদা এজন আছে। জীৱনটো কবিতা হ'লে কিমান যে ভাল লাগিলেহেঁতে, এটাৰ পিছত এটা ছন্দবোৰ মিলি গ'লে। মনত পৰে আজিও তোমাক, তোমাৰ হাঁহি, তোমাৰ কথা, সেই যে একেলগে বাইকত যোৱা আৰু পলমকৈ ৰিপ্লাই পোৱা বেথা। ৰাতি মেছেজত কিমান যে কোৱা মান অভিমানৰ কথা, আনৰ কথা কওঁ যদি কিয় ইমান দিছিলা জ্বলা। তুমি মোৰ, মই তোমাৰ, এইটোৱেইতো আছিল আশা, আৰু আজি ক'ত গুচি গ'লা, মনত নাই নেকি সেইবোৰ কথা কোৱা। জানো এতিয়া ময়ো সলনি হৈছোঁ, বাচিব শিকিছোঁ, পাথৰ ৰাখিও বুকুত হাঁহিব শিকিছোঁ। সদায় ৰাতি কিমান যে ভাৱনা, ভাবি থাকিলে শেষ নহয় জানা। নিশা খিৰিকীখন খুলি চাই থাকোঁ আকাশৰ কিমান যে তৰা। দিন আহি ৰাতি যায়, ৰাতি আহি দিন যায়, তোমাৰ কথা ভাবিলে দুখৰ ৰাতি নোপোৱাই। জানো এইবোৰ তুমি নাভাবা, মোৰ অস্তিত্ব পাহৰিয়ে গ'লা। তথাপিও জানিব মন যায়, তুমি বাৰু কেনে আছা। কিমান যে মিছা কথা ক'লা, ৰিলেশ্যনত থাকিও জানা, তেওঁ মোৰ বয়ফ্ৰেণ্ড নহয়, ৰিলেশ্যনৰ দাদাহে এটা। এতিয়া পিছে পাহৰিলা, তাহানিতে কোৱা, একেবাৰে দাদাৰ পৰা বয়ফ্ৰেণ্ড বনাই দিলা। হ'ব দিয়া, হ'ব দিয়া, নাভাবো আজিৰ পৰা, যি হ'ল হ'ব দিয়া। মই যে তোমাক ভাল পাওঁ, পাই থাকিম দিয়া।